মৌমাখি যিমান মধুৰ সিমানেই ভয়ংকৰ। মৌৱে কেৱল মধুৰকেই নহয় দিব পাৰে মৃত্যু। মৌৰ আক্ৰমণত তিলে তিলে মৃত্যু ঘটিল মৰিগাঁৱৰ এজন ব্যক্তিৰ। মৰিগাঁও শ্বহীদ ভৱনৰ সন্মুখত মঙলবাৰে পুৱা এজাক মৌৰ আক্ৰমণত মৃত্যু ঘটিল দীপক নন্দী নামৰ এজন ব্যক্তিৰ। আমাৰ হস্পিটেললৈ এজন পেচেণ্ট আহিছিল মৌৱে কামোৰালৈ, তেখেতৰ নাম আছিল দীপক নন্দী, এৰাউণ্ড 58 ইয়েৰ্ছ মান হ'ব। তেখেতক এই আমাৰ শ্বহীদ ভৱনৰ সন্মুখত কোৱা মতে, এটেণ্ডেণ্টে কোৱা মতে, যথেষ্ট মানুহক মৌৱে কামুৰিলে। আৰু আমি এক্সামিন কৰা যেতিয়া এক্সামিন কৰিলোঁ, এক্সামিন কৰোঁতে আমি দেখিছোঁ তেখেতৰ পালছ নাই, বিপি পোৱা নাই, হাৰ্ট ৰেট পোৱা নাই। আমি অলৰেডি ব্ৰড ডেড হিচাপে আমাৰ হস্পিটেললৈ আহিছিল। আমি তাৰ কনফাৰ্মেশ্যনৰ কাৰণে ECG এখন কৰিলোঁ। ECG কৰাৰ পিছত ECG ফ্লেটেনিং আহিছে আৰু আমি পেচেণ্ট তেখেতক ব্ৰড ডেড হিচাপে ঘোষণা কৰিলোঁ। বিগত কিছুদিন ধৰি অঞ্চলটোত এজাক মৌৱে চলাই আহিছে তাণ্ডৱ। এই মৌমাখিজাকৰ বাবেই বন্ধ হৈ পৰিছিল মৰিগাঁৱৰ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ যোৱা এটা পথ। বিগত কিছুদিন ধৰি মৌৰ এই জাকটোৱে আক্ৰমণ কৰি আহিছিল পথচাৰীক, কিন্তু তাৰপিছতো মৌৰ জাকটোক আঁতৰাবলৈ গুৰুত্ব দিয়া নাছিল মৰিগাঁও প্ৰশাসনে। ইয়াৰ পিছতে এই মঙলবাৰে পুৱা মৌমাখিৰ জাকটোৱে আক্ৰমণ কৰি দীপক নন্দী নামৰ ব্যক্তিগৰাকীৰ প্ৰাণ কাঢ়ি লয়। মৌমাখিৰ আক্ৰমণত গুৰুতৰভাৱে আহত লোকজনক ততাতৈয়াকৈ মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ নিয়া হয় যদিও চিকিৎসকে মৃত্যু ঘোষণা কৰে দীপক নন্দীৰ। আপোনালোকৰ জনসংযোগৰ ফালৰ পৰা আমি এতিয়াও সতৰ্কবাণী সকলোকে শুনাই আছো, যাতে তেওঁলোকে যিমানটো সম্ভৱ ৰাইজে সতৰ্ক হৈছে বুলি মই গমো পাইছোঁ। তথাপিও আমাৰ প্ৰচেষ্টাত আৰু ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ভেটেনেৰি আমি সকলোৱে মিলি অলপমান কৰিব পাৰিছোঁ। এতিয়ালৈকে ভাবিছোঁ 80% কৰিছোঁ। একেবাৰে আমি গোটেই মৌমাখিখিনি যাতে এইটো আপোনালোকেও অহা যোৱা কৰা পথটো ব্যস্ত পথ আমি চেষ্টা কৰিছোঁ। মৌমাখি যিমান মধুৰ সিমানেই ভয়ংকৰ। মৌৱে কেৱল মধুৰকেই নহয় দিব পাৰে মৃত্যু। মৌৰ আক্ৰমণত তিলে তিলে মৃত্যু ঘটিল মৰিগাঁৱৰ এজন ব্যক্তিৰ। মৰিগাঁও শ্বহীদ ভৱনৰ সন্মুখত মঙলবাৰে পুৱা এজাক মৌৰ আক্ৰমণত মৃত্যু ঘটিল দীপক নন্দী নামৰ এজন ব্যক্তিৰ। আমাৰ হস্পিটেললৈ এজন পেচেণ্ট আহিছিল মৌৱে কামোৰালৈ, তেখেতৰ নাম আছিল দীপক নন্দী, এৰাউণ্ড 58 ইয়েৰ্ছ মান হ'ব। তেখেতক এই আমাৰ শ্বহীদ ভৱনৰ সন্মুখত কোৱা মতে, এটেণ্ডেণ্টে কোৱা মতে, যথেষ্ট মানুহক মৌৱে কামুৰিলে। আৰু আমি এক্সামিন কৰা যেতিয়া এক্সামিন কৰিলোঁ, এক্সামিন কৰোঁতে আমি দেখিছোঁ তেখেতৰ পালছ নাই, বিপি পোৱা নাই, হাৰ্ট ৰেট পোৱা নাই। আমি অলৰেডি ব্ৰড ডেড হিচাপে আমাৰ হস্পিটেললৈ আহিছিল। আমি তাৰ কনফাৰ্মেশ্যনৰ কাৰণে ECG এখন কৰিলোঁ। ECG কৰাৰ পিছত ECG ফ্লেটেনিং আহিছে আৰু আমি পেচেণ্ট তেখেতক ব্ৰড ডেড হিচাপে ঘোষণা কৰিলোঁ। বিগত কিছুদিন ধৰি অঞ্চলটোত এজাক মৌৱে চলাই আহিছে তাণ্ডৱ। এই মৌমাখিজাকৰ বাবেই বন্ধ হৈ পৰিছিল মৰিগাঁৱৰ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ যোৱা এটা পথ। বিগত কিছুদিন ধৰি মৌৰ এই জাকটোৱে আক্ৰমণ কৰি আহিছিল পথচাৰীক, কিন্তু তাৰপিছতো মৌৰ জাকটোক আঁতৰাবলৈ গুৰুত্ব দিয়া নাছিল মৰিগাঁও প্ৰশাসনে। ইয়াৰ পিছতে এই মঙলবাৰে পুৱা মৌমাখিৰ জাকটোৱে আক্ৰমণ কৰি দীপক নন্দী নামৰ ব্যক্তিগৰাকীৰ প্ৰাণ কাঢ়ি লয়। মৌমাখিৰ আক্ৰমণত গুৰুতৰভাৱে আহত লোকজনক ততাতৈয়াকৈ মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ নিয়া হয় যদিও চিকিৎসকে মৃত্যু ঘোষণা কৰে দীপক নন্দীৰ। আপোনালোকৰ জনসংযোগৰ ফালৰ পৰা আমি এতিয়াও সতৰ্কবাণী সকলোকে শুনাই আছোঁ, যাতে তেওঁলোকে যিমানটো সম্ভৱ ৰাইজে সতৰ্ক হৈছে বুলি মই গমো পাইছোঁ। তথাপিও আমাৰ প্ৰচেষ্টাত আৰু ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ভেটেনেৰি আমি সকলোৱে মিলি অলপমান কৰিব পাৰিছোঁ। এতিয়ালৈকে ভাবিছোঁ 80% কৰিছোঁ। একেবাৰে আমি গোটেই মৌমাখিখিনি যাতে এইটো আপোনালোকেও অহা যোৱা কৰা পথটো ব্যস্ত পথ আমি চেষ্টা কৰিছোঁ। পৱন ডেকাৰ ৰিপৰ্ট, News18 Assam North Eastত।